1,00,000 কেজি সোণ। ভাৰতে লণ্ডনৰ পৰা আনিলে 1,00,000 কিলোগ্ৰাম সোণ। ভাৰতীয় ৰিজাৰ্ভ বেংকে আনিলে এই বিশাল পৰিমাণৰ স্বৰ্ণ। দেশৰ অৰ্থনীতি অধিক গতিশীল কৰি তুলিবলৈ লণ্ডনত থকা স্বৰ্ণ ভাণ্ডাৰ নিজৰ জিম্মালৈ আনিলে RBI। বিশ্ব অৰ্থনীতিৰ ক্ৰমে শক্তিশালী ৰূপত উদ্ভাসিত হোৱা ভাৰতৰ আৰ্থিক ভেটি অধিক সবল কৰিবলৈ ৰিজাৰ্ভ বেংকে নিজৰ ভল্টলৈ আনিলে 1,00,000 কেজি সোণৰ ভাণ্ডাৰ। এক সূত্ৰত প্ৰকাশ পাইছে এই তথ্য। 1991 চনৰ পিছত প্ৰথমবাৰলৈ এই বৃহৎ পৰিমাণৰ সোণৰ স্থানান্তৰ কৰিলে ভাৰতীয় ৰিজাৰ্ভ বেংকে। 1991 চনত দেশৰ অৰ্থনীতি পতনৰ সময়ত বজাৰত অধিক তাৰল্যৰ যোগানৰ বাবে RBI নিজৰ ভল্টলৈ আনিছিল বৃহৎ পৰিমাণৰ সোণ। কিন্তু এইবাৰ এই স্বৰ্ণ ভাণ্ডাৰ নিজৰ ভল্টলৈ অনাৰ উদ্দেশ্য হ'ল দেশৰ অৰ্থনীতিক নতুন গতি প্ৰদান কৰা। শেহতীয়াকৈ দেশৰ শ্বেয়াৰ বজাৰত সূচাংকই ৰচিছে সৰ্বকালৰ অভিলেখ। তাৰ পিছতে গোল্ডমেন ছাচ আৰু S&P-কে ধৰি কেইবাটাও ৰেটিং সংস্থাই ভাৰতক দিছে ইতিবাচক ৰেটিং। তাৰ মাজতে নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰাটোৱেও ভাৰতৰ বজাৰত বিনিয়োগকাৰীৰ আস্থা বৃদ্ধি কৰিছে। ইপিনে আগন্তুক 5 বছৰত দেশক 5 ট্ৰিলিয়নৰ অৰ্থনীতিৰূপে গঢ়াৰ লক্ষ্য লৈছে মোদী চৰকাৰে। ৰিজাৰ্ভ বেংকেও শেহতীয়াকৈ ভাৰতৰ বিকাশৰ হাৰ আগন্তুক বৰ্ষৰ বাবে 7% অনুমান কৰিছে। তাৰ পূৰ্বে ৰিজাৰ্ভ বেংকে চৰকাৰক অনুমোদন দিছিল 2,11,000 কোটি টকাৰ ডিভিডেণ্ডৰ। এনে সময়তে RBIয়ে লণ্ডনৰ ভল্টৰ পৰা নিজৰ ভল্টলৈ 1,00,000 কেজি সোণ স্থানান্তৰ কৰা কাৰ্যই ৰকেটৰ গতিৰে দেশৰ অৰ্থনীতি তুলি নিব বুলি আশা কৰা হৈছে। উল্লেখযোগ্য যে 2024 মাৰ্চলৈ RBIৰ হাতত আছিল 822.10 টন সোণ। ইয়াৰ 408.31 টন সোণ জমা আছে বিদেশত। সূত্ৰটোৱে দাবী কৰা মতে লজিষ্টিকেল কাৰণত আৰু বৈচিত্ৰ্যপূৰ্ণ জমাৰ বাবে এই সোণ স্থানান্তৰ কৰা হৈছে। আগন্তুক কেইমাহমানত আৰু অধিক সোণ বিদেশৰ পৰা আনি দেশৰ ভিতৰতে জমা ৰখা হ'ব বুলি জনাইছে সূত্ৰটোৱে। একাংশ বাতৰিত প্ৰকাশ পোৱা অনুসৰি বিদেশত জমাৰ পৰিমাণ বৃদ্ধি পোৱা হেতুকে ঘৰুৱাভাৱে জমা ৰাখিবলৈকে এই কাম কৰা হৈছে। ৱৰ্ল্ড গোল্ড কাউন্সিলৰ তথ্যমতে 2024ৰ প্ৰথম চতুৰ্মাসিকতে ভাৰতে বিদেশত 19 টন সোণ ক্ৰয় কৰিছে, যিটো 2023 চনত গোটেই বছৰত ক্ৰয় কৰা 16 টনতকৈ বহুত বেছি। 2009 চনত RBIয়ে 200 টন সোণ কিনিছিল। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।